ছাত্ৰ-ছাত্ৰীসকল মই ফুলেশ চন্দ্ৰ ডেকা জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকৰ মাজলৈ। ক্লাছ নাইনৰ বিজ্ঞানৰ এটমছ এণ্ড মলিকিউলছৰ অণু আৰু পৰমাণু অধ্যায়টোৰ অন্তৰ্গত ৰাসায়নিক সংকেত আৰু তাৰ লিখন অনুৰ ওপৰত আজি এই ভিডিঅ'টো হ'ব। ৰাইটিং অফ কেমিকেল ফৰ্মুলা, এটা যৌগৰ ৰাসায়নিক সংকেত হৈছে তাৰ সংযোগিক প্ৰতিক্ৰিয়া ৰূপত উপস্থাপন কৰাৰ এক ব্যৱস্থা। ধৰি লওক আমি পানী এটা যৌগ। পানীত কি আছে? যে হাইড্ৰজেন আৰু অক্সিজেন আছে। হাইড্ৰজেনৰ চিনৰ এইচ আৰু অক্সিজেনৰ অ'। এতিয়া কথা হ'ল, পানীক যদি আমি যেনিবাদে চিহ্নৰ দ্বাৰা প্ৰকাশ কৰিছোঁ মূলটোক, পানীক যদি এটা তেনেকুৱা ধৰণৰ চিহ্নক ব্যৱহাৰ কৰি আমি উপস্থাপন কৰিব বিচাৰোঁ, তেতিয়াহ'লে কি কৰিব লাগিব? যিহেতু আমি সংযুতি জানিব লাগিব, কিমানটা হাইড্ৰজেন পৰমাণু কিমানটা অক্সিজেন পৰমাণুৰ লগত লগ লাগি পানীৰ অণুটো গঠন কৰিছে, আৰু সেইটোকে আমি কি কৰিম, এটা সংকেতৰ সহায়ত প্ৰকাশ কৰিম। আমি পিছত আহিম কিয় লিখিলোঁ, যেনে পানীৰ সংকেতটো লিখিছোঁ আমি এইচ টু অ' বুলি। ইয়াৰ কাৰণ হ'ল যে দুটা পানীৰ পৰমাণুৱে এটা অক্সিজেনৰ লগত বিক্ৰিয়া কৰি পানীৰ অণুটো গঠন কৰে, গতিকে এইটো হৈছে এইচ টু অ'। অৰ্থাৎ দুটা হাইড্ৰজেন পৰমাণু আৰু এটা অক্সিজেন পৰমাণু ইয়াত লগ লাগি আছে। গতিকে এই সংকেতে আমাক কি কৰে, ইহঁতৰ যিটো সংযুতি, এই সংযুতিত এক প্ৰতীকী অৰ্থত, অৰ্থাৎ তাৰ লগত যৌগটোৰ লগত যিবিলাক মৌল জড়িত হৈ পৰিছিল, যিবিলাক মৌল লগ লাগি যৌগটো গঠন হৈছিল, সিহঁতৰ আমি কি কৰিম, প্ৰতীকবিলাক অৰ্থাৎ চিম্বল চিহ্ন ব্যৱহাৰ কৰিম আৰু তাৰ সংখ্যাটো আমি কি কৰিম, উল্লেখ কৰিম। সেই ব্যৱস্থাটোৱেই হৈছে সংকেত। ৰাসায়নিক সংকেত লিখিবলৈ হ'লে আমি মৌলবোৰৰ দুটা বস্তু জানিব লাগিব, এটা হ'ল তাৰ চিহ্ন জানিব লাগিব আৰু দ্বিতীয়তে তাৰ যোজন ক্ষমতা বা যোগ্যতা আমি জানিব লাগিব। এতিয়া আমি আহিছোঁ যে চিহ্নৰ কথা ইতিমধ্যে আমি আলোচনা কৰিছোঁ, এতিয়া আমি জানিব লাগিল যে যোগ্যতা কি। যোগ্যতা মানে হৈছে যোজন ক্ষমতা। সকলো মৌলৰে আন মৌলৰ লগত লগ লগা যিটো ক্ষমতা একে নহয়, মৌলভেদে এই লগ লগা বা যোজন হোৱা ক্ষমতাবিলাক বেলেগ বেলেগ। হাইড্ৰজেনৰ যোজন ক্ষমতা অক্সিজেনৰ লগত নিমিলে, অক্সিজেনৰ যোজন ক্ষমতা নাইট্ৰজেনৰ লগত নিমিলে, সিহঁতৰ যোজন ক্ষমতাবিলাক বেলেগ বেলেগ। গতিকে আমি সিহঁতৰ যোজন ক্ষমতাটো নিৰূপণ কৰিব লাগিব, জানি ল'ব লাগিব। যোজন ক্ষমতাটো এটা সংখ্যা। সাধাৰণতে কি হয় যে হাইড্ৰজেনৰ লগত তুলনা কৰি যে মৌল এটাৰ হাইড্ৰজেনৰ যোজ্যতা এক ধৰা হয় আৰু বেলেগ এটা মৌলৰ কিমানটা পৰমাণুৱে সেই হাইড্ৰজেন পৰমাণুটোৰ লগত লগ লাগিছে তাৰ ওপৰত নিৰ্ভৰ কৰি কি কৰা হয়, যোজ্যতাটো নিৰূপণ কৰা হয়। এতিয়া আমি তিনিটা যৌগৰ কথা ক'ব, এটা হ'ল হাইড্ৰজেন ক্লৰাইড, এইটো হ'ল পানী, এইটো হাইড্ৰজেন ক্লৰাইড। পানী আৰু এই যুগটোক কোৱা হয় এমনিয়া। এতিয়া হাইড্ৰজেন ক্লৰাইডত কি হয় যে হাইড্ৰজেনৰ এটা পৰমাণুৰ লগত ক্লৰিনৰ এটা পৰমাণু লগ লাগি আছে, অৰ্থাৎ দুয়োৰ লগ লগা ক্ষমতাটো যোজন ক্ষমতাটো একে। যিহেতু আমি হাইড্ৰজেনৰ যোজ্যতা আমি ওৱান বুলি ধৰি লৈছোঁ, গতিকে ক্লৰিনৰ যোজ্যতা কি হ'ব, ওৱানে হ'ব, অৰ্থাৎ দুয়োৰ যোজন ক্ষমতাটো সমান একে। কিন্তু দ্বিতীয়টোত যদি চাওঁ যে কি হৈছে, হাইড্ৰজেনৰ দুটা মৌল এটা অক্সিজেনৰ লগত লগ লাগে, অৰ্থাৎ দুটাৰ যিটো লগ লগা ক্ষমতা অক্সিজেনৰ এটাৰ ক্ষমতাৰ সমান। গতিকে যদি হাইড্ৰজেন পৰমাণুটোৰ যোজন ক্ষমতা এক হয়, দুটা কি হ'ব যে দুটা হাইড্ৰজেনৰ দুই হ'ব, গতিকে অক্সিজেনৰ যোজনাটো কি হ'ব, দুই হ'ব, তাৰ যোজন ক্ষমতাটো আমি দুই বুলি ধৰিম। আকৌ তিনি নম্বৰ উদাহৰণত এন এইচ থ্ৰী এটা নাইট্ৰজেনৰ লগত তিনিটা হাইড্ৰজেন লগ লাগিছে, গতিকে কি হ'ব, তাৰ নাইট্ৰজেনৰ যোজন ক্ষমতা তিনিটা হাইড্ৰজেনৰ সমান, অৰ্থাৎ থ্ৰী। এনেকৈ আমি কি কৰিব পাৰোঁ যে যোজ্যতাবিলাক ল'ব পাৰোঁ। কিন্তু কেতিয়াবা কি হয়
যে মূলত আমি হাইড্রোজেনৰ লগত জড়িত হোৱা নেদেখিব পাৰো কিন্তু এটা আমি কি কৰিম যে আমি অক্সিজেনৰ পাই লম যেটো অক্সিজেনৰ যোজনা দুই তাৰ ওপৰত নিৰ্ভৰ কৰি আমি অক্সিজেনৰ যোজনাটো নিৰ্গমন কৰিব পাৰো যে কাৰ্বন ডাই অক্সাইড এই যোগটো হ'ল কাৰ্বন ডাই অক্সাইড গতিকে এই কাৰ্বন ডাই অক্সাইডত এটা কাৰ্বন দুটা অক্সিজেনৰ লগ লাগি আছে যিটো অক্সিজেনৰ যোজনাটো দুই আছিলে গতিকে কাৰ্বনৰ দুটা সমান গতিকে দুই যোগ দুই বা দুই পূৰণ দুই সমান চাৰি গতিকে কাৰ্বনৰ যোজনা হ'ব চাৰি গতিকে তেনেকৈও আমি কেতিয়াবা কি হ'ল যোজনাটো নিৰূপণ কৰি ল'ব লাগে গতিকে আমি প্ৰথম কথা মৌলবিলাকৰ যোজনাখিনি আমি জানি ল'ব লাগিব এতিয়া আমি কিছুমান মৌলৰ যোজনাবিলাক দেখাইছোঁ আয়নৰ আমি এইবিলাক আয়নীয় যৌগ এইবিলাকত আচলতে কি হয় ঠিক অনু নহয় বিপৰীত ধৰ্মে আয়নবিলাক লগ লাগি থাকে কেটায়ন আৰু এনায়ন লগ লাগি থাকে গতিকে কি হয় এতিয়া আমি ছডিয়াম প্লাছ পটেছিয়াম প্লাছ চিলভাৰ প্লাছ কপাৰ প্লাছ এইবিলাক কপাৰ হৈছে দুটা দেখা পাব গতিকে কপাৰ টু প্লাছো আমি পাম গতিকে দিনত এইবিলাকৰ যোজ্যতা ওৱান ৰূপে কাম কৰিব ইয়াৰ যোজ্যতা ইয়াতে ওৱান গঠন কৰিব ঠিক তেনেকৈ মেগনেছিয়াম টু প্লাছ কেলছিয়াম টু প্লাছ জিংক টু প্লাছ আইৰণ টু প্লাছ কপাৰ টু প্লাছ এইবিলাকৰ যোজ্যতা দুই হ'ব কপাৰ ইয়াতো আছে ইয়াতো আছে ইয়াতে এক আৰু দুই দুটা যোজ্যতা গঠন কৰিব এলুমিনিয়াম থ্ৰী প্লাছ যোজ্যতাটো থ্ৰী হ'ব তাৰ আইৰণ থ্ৰী আইৰণ টু এটা পাইছোঁ আমি যোজ্যতা দুই পূৰণ কৰিব টু প্লাছ এম গঠন কৰিব আৰু এতিয়া থ্ৰী প্লাছ ঠিক তেনেকৈ হাইড্ৰজেন ওৱান প্লাছ দেট ইজ যোজ্যতা ওৱান হাইড্ৰাইড ওৱান মাইনাছ যোজ্যতা ওৱান ক্লৰাইড মাইনাছ এটা মাইনাছ ব্ৰমাইড মাইনাছ আয়োডাইড মাইনাছ যোজ্যতা ওৱান কৰিব অক্সাইড টু মাইনাছ অ' টু মাইনাছ ঠিক তেনেকৈ ছালফাইড এছ টু মাইনাছ নাইট্ৰাইড এন থ্ৰী মাইনাছ গতিকে ছালফাইড আৰু অক্সাইডৰ এই যোজ্যতা দুটা দুই দুই হ'ব আৰু নাইট্ৰাইডৰ তিনি হ'ব এইবিলাকৰ সাধাৰণতে কি হয় যে আমাৰ ধাতু আৰু অধাতুৰ মাজত যেতিয়া বিক্ৰিয়াৰ সময়ত আমি এই কথাখিনি আমাক খুব প্ৰয়োজন হ'ব যেতিয়া কি হ'ব তাৰ চৰি ধাতু আৰু অধাতু যেতিয়া যৌগ গঠন কৰিব তেতিয়া আমাক প্ৰয়োজন হ'ব আনবিলাক যৌগ আমি আয়নীয় যৌগ নাম দিছোঁ এইবিলাকৰ যেতিয়া সংকেত লিখিম আমি এই কথাটো জানিব লাগিব আকৌ আমি যদি চাওঁ বহু পাৰমাণৱিক কিছুমান আমি আয়ন পাম সেই বহু পাৰমাণৱিক আয়নৰো আমি চাওঁ পাৰোঁ এই আয়ন কিছুমানৰ আমি বহুপাৰমাণৱিক আয়ন কিছুমানৰ নাম দিছোঁ এতিয়া ইয়াতে এমনিয়াম এন এইচ ফ'ৰ প্লাছ য'ত আহি ওৱান গঠন কৰিব হাইড্ৰক্সাইড অ' এইচ মাইনাছ ওৱান গঠন কৰিব নাইট্ৰেট এন অ' থ্ৰী মাইনাছ ওৱান গঠন কৰিব কাৰ্বনেট চি অ' থ্ৰী টু মাইনাছ হাইড্ৰজেন কাৰ্বন এইচ চি অ' থ্ৰী ওৱান মাইনাছ যোজতা ওৱান হ'ব ছালফাইড এছ অ' থ্ৰী টু মাইনাছ যোজতা দুই হ'ব সালফেট এছ অ' ফ'ৰ টু মাইনাছ যোজতা দুই হাইড্ৰজেন সালফেট এইচ এছ অ' ফ'ৰ ওৱান মাইনাছ দেট ইজ যোজতা এক হ'ব ফচফেট পি অ' ফ'ৰ থ্ৰী মাইনাছ যোজতা থ্ৰী ৰূপে সিহঁতে দেখুৱাব এতিয়া আহিছোঁ আমি সংকেত লিখাৰ নিয়মৰ ক্ষেত্ৰত যে আয়নৰ ওপৰত যোজ্যতা বা আধান সমতো ধৰি থাকিব লাগিব যিবিলাক আয়নবোৰৰ আমি যে পাইছিলোঁ যে ছডিয়াম প্লাছ ক্লৰিন মাইনাছ সিহঁতৰ যিটো এই আয়ন কেটায়ন আৰু এনায়নৰ এইটো কি হ'ব লাগিব সমান হৈ থাকিব লাগিব যদি আমি চাওঁ যে চি এ টু প্লাছ আৰু চি এল মাইনাছ পাইছোঁ গতিকে আমি কৰিব লাগিব সিহঁতক দুটা চি এল মাইনাছ ল'ব লাগিব যাতে চি এ টু প্লাছৰ লগত সমান হয় গতিকে আমি সিহঁতৰ যোজ্যতাখিনি সমান বা আধানখিনি সমতুল কৰি ল'ব লাগিব দুই নম্বৰ ধাতু আৰু অধাতুৰে গঠিত যৌগ এটাৰ ধাতুৰ চিহ্ন প্ৰথমতে লিখা হয় যেনে আমি যদি কেলছিয়াম অক্সাইড লিখিব খোজোঁ প্ৰথমে কেলছিয়াম ধাতুটো আহিব তাৰপিছত আমাৰ অক্সিজেনটো আহিব আৰু মাটিতেও আমি হেৰি কৰিম আমি কেলছিয়াম তাৰপিছত অক্সিজেনত ধাতুটো আগে উল্লেখ কৰিম তাৰপিছত আমি অধাতুখিনি আহিম মেগনেছিয়াম ক্লৰাইড মেগনেছিয়াম লিখি পেলাই ক্লৰিনৰ সংকেত আনিছোঁ ঠিক আৰু উল্লেখ কৰিছোঁ মেগনেছিয়াম ক্লৰাইড ধাতুটো তাৰপিছত অধাতুটো
বহু পারমাণবিক আয়নেরে লিখিত যৌগ এটাত আয়নর অনুপাত সূচিত কৰোঁতে তেনে আয়ন এটা বন্ধনী এটাৰ ভিতৰত ভৰাই ৰখা হয় যদি বহু পারমাণবিক আয়ন এটাই এটাই থাকে তেন্তে বন্ধনী প্রয়োজন নহয় এটা যদি আমি চাওঁ যে কেলসিয়াম হাইড্রোক্সাইড কেলসিয়াম হাইড্রোক্সাইড লিখিব লাগিলে আমি কি কৰিম কেলসিয়াম টু প্লাস আৰু এনেকে হাইড্রোক্সাইড মাইনাস গতিকে আমি কি লিখিব লাগিব দুটা হাইড্রোক্সাইড ল'ব লাগিব গতিকে আমি লিখিম এই যে ওইচখিনি আমি কি কৰিলোঁ ব্ৰেকেট লিখি পেলাই তাৰ বাহিৰত লিখিছোঁ আমি এনেকৈ লিখা নাই অ' এইচ টু বুলি লিখা নাই ব্ৰেকেট ৰাখিছোঁ ঠিক আছে এমনিয়াম ছালফেট এমনিয়াম আৰু ছালফেট টু মাইনাছ গতিকে যিহেতু টু মাইনাছ আছে গতিকে সমান কৰিব লাগিলে আমি এমনিয়া কি কৰিব লাগিল দুটা ল'ব লাগিল এমনিয়াম চৰি এমনিয়াম নহয় এমনিয়াম আৰু ছালফেট তেনেকৈ ল'ব লাগিব কিন্তু যদি কি হয় যে এটাই ব্যৱহাৰ কৰোঁ আমি যদি তেনেকুৱা ধৰণৰ মানে ছ'ডিয়াম হাইড্ৰক্সাইড ছ'ডিয়াম প্লাছ আৰু অ'এইচ মাইনাছ এটা এটা আছে গতিকে সিহঁতৰ আদানটা সমান হৈ আছে গতিকে আমি এটা ব্যৱহাৰ কৰিম অ'এইচ গতিকে ইয়াত আমি ব্ৰেকেট ইউজ কৰা নাই ইয়াতে ব্ৰেকেটৰ বা বন্ধনী কোনো প্ৰয়োজন নহয় প্ৰথমে আমি সৰল যুগৰ সংকেত লিখা বিশেষকৈ দ্বিমৌলিক যুগৰ প্ৰথমে সংকেত ওলাইছোঁ যেনে হাইড্ৰজেন ক্লৰাইড এটা হাইড্ৰজেনৰ চিহ্ন আৰু আমি ক্লৰিনৰ চিহ্ন হাইড্ৰজেন আৰু ক্লৰিন লগ লাগি হাইড্ৰজেন ক্লৰাইড প্ৰথম হয় গতিকে হাইড্ৰজেনৰ চিহ্ন আৰু ক্লৰিনৰ চিহ্ন এটা লিখি লৈছোঁ তাৰপিছত সিহঁতৰ যোজ্যতা এটা লিখি লৈছোঁ গতিকে কি কৰিম এতিয়া তাৰপিছত যে ক্লৰিনৰ যিটো যোজ্যতা সেইটো হাইড্ৰজেনৰ কাষত লিখিম আৰু হাইড্ৰজেনৰ যোজ্যতা আমি ক্লৰিনৰ কাষত লিখিম সেইফালৰ পৰা সংকেতটো হ'ব এইচ ওৱান চি এল ওৱান অৰ্থাৎ ওৱানটো ইয়াত আহিব এইটো ওৱান ইয়াত আহিব গতিকে দুটা ওৱান আছে আমি ওৱান নিলিখোঁ নিলিখাৰ কাৰণে আমি এইচ চি এল বুলি লিখিম এতিয়া আমি যদি পানীৰ সংকেত চাওঁ বা তাতে হাইড্ৰজেন আৰু অক্সিজেন লগ লাগি আছে হাইড্ৰজেন এটা হাইড্ৰজেনৰ যোজোতা এক আৰু অক্সিজেনৰ যোজোতা দুই এতিয়া আমি কি কৰিম সংকেতটো লিখোঁতে এইচ টুটো হাইড্ৰজেনৰ কাষত আনিলোঁ ওৱানটো অক্সিজেনৰ কাষত আনিলোঁ গতিকে এইচ টু অ' ওৱান হ'ব লাগে কিন্তু ওৱান হ'লে এইটো উল্লেখ কৰা নাযায় আমি এ গতিকে সংকেতটো লিখিছোঁ আমি এইচ টু অ' বুলি এতিয়া আমি আহিছোঁ কাৰ্বন ডাইঅক্সাইড তাতে কাৰ্বন আৰু অক্সিজেন জড়িত আছে কাৰ্বনৰ যোজোতা চাৰি আৰু অক্সিজেনৰ দুই এতিয়া আমি কি কৰিলোঁ যে অক্সিজেনৰ যোজোতাটো কাৰ্বনৰ ওচৰত আনিছোঁ আৰু কাৰ্বনৰ যোজোতাটো অক্সিজেনৰ ওচৰত লৈ গৈছোঁ চি টু অ' ফ'ৰ এতিয়া এতিয়া দুটাৰ যদি আমি চাওঁ যে দুটা আৰু চাৰিটা গতিকে দুই দুই যদি অনুকৰণ দুটো টুটো ওৱান হ'ব লঘিষ্ঠ ল'ব লৈ গৈছোঁ চাৰিটো গতিকে আমি টু ইজ টু ফ'ৰ অনুপাতটো যেনেকৈ আমি ওৱান ইজ টু টু বুলি লিখিম ইয়াতো আমি এক অনুপাত দুইত লৈ গৈছোঁ কিন্তু এটা আৰু দুটাও আহিব গতিকে কি হৈছে চি টু অ' ফ'ৰটোক আমি চি অ' টু কৰিছোঁ চি ওৱান অ' টু বা চি অ' টু ওৱানটো উল্লেখ কৰা নাযায় এতিয়া আমি চাওঁ এমনিয়া এমনিয়াত মৌলৰ চিহ্ন মৌলৰ চিহ্ন এন নাইট্ৰজেন আৰু হাইড্ৰজেন আছে গতিকে এন আৰু এইচ নাইট্ৰজেনৰ যোজোতা তিনি হাইড্ৰজেনৰ এক গতিকে এইটো হ'ব সংকেতটো হ'ব এন এইচ থ্ৰী ওৱান টু ইয়াত আহিছে এইচ থ্ৰী টু এইচ হ'ব গৈছে ঠিক আছে হাইড্ৰজেন ছালফাইডৰ হাইড্ৰজেনৰ চিহ্ন হাইড্ৰজেন যোজোতা এক ছালফাৰৰ এছৰ টু গতিকে কি হ'ব এইচ টু এছ ওৱান গতিকে এইচ টু এছ লিখিছোঁ ঠিক তেনেকৈ কাৰ্বন টেট্ৰা ক্লৰাইড ইয়াতে চিহ্ন কাৰ্বন আৰু ইয়াতে ক্লৰিন কাৰ্বনৰ যোজোতা চাৰি ক্লৰিনৰ এক গতিকে কি হ'ব কাৰ্বন এটা ক্লৰিন চাৰিটা গতিকে চি ওৱান চি এল ফ'ৰ গতিকে আমি চি চি এল ফ'ৰ লিখিম যোজোতা সংকেতটো আমি লিখিম চি চি এল ফ'ৰ অন্য এটা যোগ হৈছোঁ এলুমিনিয়াম অক্সাইড এলুমিনিয়াম চিহ্ন তাতে এলুমিনিয়াম আৰু অক্সিজেন লগ লাগি আছে গতিকে এলুমিনিয়ামৰ আগে অক্সিজেনৰ চিহ্ন এটা লিখি লৈছোঁ তাৰপিছত তলে তলে আমি যোজ্যতা এটা লিখি লৈছোঁ তাৰপিছত কি লিখিম যে অক্সিজেনৰ যোজ্যতাটো এলুমিনিয়ামৰ কাষত লিখি লওঁ আৰু এলুমিনিয়ামৰ যোজ্যতাটো আমি অক্সিজেনৰ কাষত লিখি লওঁ এইটো হ'ল এ এল টু অ' থ্ৰী গতিকে সংকেত হ'ব এ এল টু অ' থ্ৰী এইবাৰ আহিছোঁ আমি কেলছিয়াম অক্সাইডৰ ক্ষেত্ৰত চিহ্ন এটা লিখি লৈছোঁ কেলচি আৰু অ' দুয়োৰে যোজোতা দুই দুই এতিয়া কি হ'ব যে ইয়াৰ দুইটো ইয়াত আহিব আৰু অক্সিজেনৰ পৰা
যোজনা ক্যালসিয়াম আহরণ আহিব গতে Ca2O2 দুটাৰে যেটো দুটাৰ দুটা গতে আমি কি কৰো যে দুইটো ক্যানসেল কৰি দিম দুই দুই দুটাৰে মানে দুই দুই হৰণ কৰিব আৰু লগিষ্টৰ কোনো দুই কো আমি দুই হৰণ মানে এটা এটা পাম গতে CaO এটা C1O1 গতে আমি CaO লিখিছো এতিয়া আমি আইছো সোডিয়াম নাইট্রেট লৈ ইয়াতে আমি যৌগমূলক বুলি আমি বহুপারমাণবিক যেটো আয়ন এটো পাইছো নাইট্রেট ইয়াৰ এখনটো -1 আৰু সোডিয়াম থাকটো ইয়া +1 কেটানৰ আয়ন এটা দুটাৰে কি আছে সমান সমান আছে গতিকে এটা এটা হ'ব এনে NO3 এটা NO3 এটা গ্রুপ হিচাপে কাম কৰিব আমি বহুপারমাণবিক আয়নৰ কথা আলোচনা কৰিছিলো পলিএটমিক আয়নৰ কথা ঠিক তেনেকুৱা ধৰণৰ কথা ঠিক তেনেকৈ আমি সোডিয়াম কাৰ্বনেটৰ ক্ষেত্ৰত আমি যদি চাওঁ সোডিয়াম +1 আধান আৰু কাৰ্বনেট CO3 -2 আধান গতিকে আমি সোডিয়াম কাৰ্বনেট লিখোঁতে কাৰ্বনেট এটা হ'ব আৰু সোডিয়াম দুটা হ'ব এতিয়া আধানটা সমান হ'ব দুটা সোডিয়াম 2 প্লাস আৰু CO3 2 মাইনাস প্লাস 2 মাইনাস 2 সমান হৈ থাকিব গতিকে আধানটো সমতল হৈ থাকিব গতিকে আধানটো সমান হৈ ল'লে এম কেতু হ'ব Na2 CO3 এতিয়া আহিছে আমি অ্যামোনিয়াম সালফেটলৈ চিহ্নৰ সংকেত লিখিছোঁ অ্যামোনিয়া NH4 সালফেট SO4 অ্যামোনিয়ামৰ +1 আধান আৰু সালফেটৰ 2 মাইনাছ এতিয়া আমি কি হ'ব যে দুটা আছে দুগুণ ইয়াতে গতিকে ইয়াতে আমি দুটা হ'লে এইটো সমান হ'ব 2 প্লাছ হ'ব তেতিয়া 2 মাইনাছ সমান হ'ব সমতল হৈ থাকিব গতিকে এতিয়া আমি কি কৰোঁ যে L2টো ইয়াত আহিলো এমনিয়াম তাৰ বাহিৰত ব্ৰেকেট দি 2 আনিছোঁ আৰু সালফেট এটা আহিব গতিকে সংযুক্ত হ'ব NH4 হ'ল টু SO4 মেগনেসিয়াম হাইড্রোক্সাইড চিহ্ন বা সংকেত হ'ব Mg আৰু OH Mg2 প্লাস আৰু OH মাইনাছ আধান মেগনেসিয়াম 2 প্লাস আৰু OH হাইড্রোক্সাইল আয়ন দিটো তো হাইড্রোক্সাইল আয়ন আৰু 1 মাইনাছ হ'ব এই গ্রুপটোৰ বহুপারমাণবিক এটো আয়ন গতিকে এতিয়া আমি কি কৰিম সমান হ'ব লাগে ইয়াৰ দুটা লাগিব -1 কৰি আৰু -2 হ'লে হ'ব আধানটা সমান হ'ব গতিকে আমাক কি লাগিল দুটা লাগিল গতিকে এম জি ওইচ হোল টু বা আমি ইয়াৰে সংখ্যাটো পালোঁ যদি এম জি এটা ওইচ দুটা তেনেকৈ আমি ভাবিব পাৰোঁ ক্ৰছ কৰি ইয়াৰে আধানটোক আমি ইয়াত আমাৰ সংখ্যা পামি প্লাছ টু নাযায় টু যাব ইয়াত -1 আহিব গতিকে এম জি ওইচটো হোল টু গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এনেকুৱা ধৰণৰ আয়নৰ পৰিমাণটো জানিলে সেই +1 +2 -2 বা -1 এই ধনাত্মক আধান আয়ন গঠন কৰে ঋণাত্মক আয়ন অৰ্থাৎ কেটায়ন নে এনায়ন গঠন কৰে এইটো জানিলে বা আমি পৰমাণু মৌলৰ পৰমাণুৰ যোজ্যতাটো জানিলে কি কৰিব পাৰোঁ আমি অতি সহজে তাক ৰাসায়নিক সংকেতবিলাক লিখিব পাৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা অলপ চৰ্চা কৰিবা তোমালোকৰ উন্নতি হওক এই আশাৰে আজিলৈ এই ভিডিঅ'টো এৰিবই খুজিছোঁ পরবর্তী ভিডিওতে পুনৰ লগ পাম ধন্যবাদ।